নমস্কার বন্ধু বান্ধৱীসকল, এক্সাম এস্পাৰেণ্ট আসাম চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি আসাম পুলিচ এছ আইৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ কিছু কুৱেশ্যন ডিছকাছ কৰিম। যিহেতু 2020ত আসাম পুলিচ এছ আইৰ এক্সাম হৈছিল, ছ' সেই কুৱেশ্যন পেপাৰখনৰে কিছুমান কুৱেশ্যন সংগ্ৰহ কৰি লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকৰ যথেষ্ট সহায় হ'ব। তেন্তে আহকচোন, বেছি দেৰি নকৰি ভিডিঅ'টিলৈ আমি আগবাঢ়ো। ছ' প্ৰথম কুৱেশ্যনটোত সুধিছে, হু ফাউণ্ডেড হিন্দু কলেজ ইন কলকাতা? হিন্দু কলেজ কোনে প্ৰতিষ্ঠা কৰিছিল? আৰু ইয়াৰ আনচাৰটো হৈছে ৰাজা ৰামমোহন ৰয়। আপোনালোকৰ মাজৰ কিছুমানে মোক কমেণ্ট কৰি কৈ আছিল যে কুৱেশ্যনখিনি আছামিজ মিডিয়ামতো দিব লাগে, সেইকাৰণে আজিৰ ভিডিঅ'টিত মই দুয়োটা মিডিয়ামতেই কুৱেশ্যনসমূহ প্ৰভাইড কৰিছোঁ। ইংলিছ আৰু আছামিজ দুয়োটা মিডিয়ামতেই পাব। নেক্সট কুৱেশ্যনটো আমি চাওঁ। পংগল ইজ এ ফেষ্টিভেল অফ হুইচ ষ্টেট অফ ইণ্ডিয়া? পংগল নামৰ উৎসৱটি ভাৰতৰ কোন ৰাজ্যত পালন কৰা হয়? আনচাৰটো হৈছে তামিলনাডু। গতিকে তামিলনাডুত এই পংগল নামৰ ফেষ্টিভেলটি পালন কৰা হয়, মনত ৰাখিব। নেক্সট কুৱেশ্যন, বুচু ডিমা ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ ট্ৰাইব অফ আছাম? বুচু ডিমা নামৰ যিটো এটা জনজাতীয় উৎসৱ, এইটো কোন জনজাতিয়ে পালন কৰে অসমৰ? উত্তৰটো হৈছে ডিমাচা। ছ' আমি এই কুৱেশ্যনকেইটাৰ পৰা এটা কথা গম পালোঁ যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে বা পেটাৰ্ণটো কেনেকুৱা হয়, যে আমাৰ অসমৰ যিটো কালচাৰ, ট্ৰেডিশ্যন বা জনজাতিসকলৰ যিবিলাক ট্ৰেডিশ্যন, তাৰ ওপৰত কুৱেশ্যন আহে। ইয়াত আমি এটা কুৱেশ্যন তেনেকুৱা পালোঁৱেই যে বুচু ডিমা নামৰ উৎসৱটি কোনটো জনজাতিয়ে পালন কৰে অসমৰ। ছ' ঠিক আছে, জনজাতিৰ লগত জড়িত কুৱেশ্যন। ছ' এইবাৰ যিসকলে এছ আই দিব গৈ আছে, ছ' জনজাতিসকলৰ কাপোৰ কেনেকুৱা ধৰণৰ বস্ত্ৰ পৰিধান কৰে, কি কি উৎসৱ পালন কৰে, সকলোবোৰ ভালকৈ চাই যাব। তাৰ পৰা নিশ্চয় এটা বা দুটা কুৱেশ্যন আহিব পাৰে। নেক্সট কুৱেশ্যনটো চাওঁ। হু ৱাজ দি কণ্টেম্পৰৰী কিং অফ কুমাৰ ভাস্কৰ বৰ্মন? কুমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিলে? ছ' আমি ইতিমধ্যে অসম হিষ্ট্ৰী বা অসম বুৰঞ্জীৰ এটা ভিডিঅ' আমাৰ চেনেলত দিছোঁ। আপোনালোকে যদি চোৱা নাই, ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, তাত গৈ চাই ল'ব। সেই ভিডিঅ'টিত আমি ইয়াৰ ওপৰত আলোচনা কৰিছিলোঁ, কুমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক ৰজা কোন আছিল। উত্তৰ হৈছে হৰ্ষবৰ্ধন। আপোনালোকে আসাম হিষ্ট্ৰী পঢ়িলে এইসমূহৰ ওপৰত পাব। নেক্সট কুৱেশ্যন চাওঁ। বেলিমাৰ বুৰঞ্জী ৱাজ ৰিটেন বাই হোম? বেলিমাৰ বুৰঞ্জী বুলি কিতাপখন কোনে লিখিছিল? আনচাৰ হৈছে বিশ্বেশ্বৰা বৈদ্য দীপা। অ'কে, ছ' এখেতে লিখিছিলে বেলিমাৰ বুৰঞ্জী। কুৱেশ্যন নাম্বাৰ ছিক্স, ইন হুইচ অফ দি ফলোয়িং ইয়েৰ মহাত্মা গান্ধী ডিড নট ভিজিট আসাম? তলৰ চনসমূহৰ ভিতৰত কোনটো চনত মহাত্মা গান্ধী অসমলৈ অহা নাছিল? তেনেকৈ সুধিছে। আৰু চনসমূহ দিয়া আছে 1921 চন, 1926 চন, 1934 চন আৰু 1942 চন। ছ' ইয়াৰে আনচাৰটো হৈছে 1942, তাৰমানে 1942 চনত মহাত্মা গান্ধী অসমলৈ অহা নাছিলে। তাৰ পৰিৱৰ্তে কিমানত আহিছিলে? 1946ত আহিছিলে। ঠিক আছে, গতিকে ইয়াত কিমান চনত অহা নাই বুলি সুধিছে প্ৰশ্নটোত। ছ' আনচাৰ হ'ব 1942। আমি প্ৰশ্নটো ভালকৈ পঢ়ি চাব লাগিব, কেতিয়াবা এনেকুৱা ধৰণৰ প্ৰশ্নত আমাৰ খেলি মেলি লাগে, বা কেতিয়াবা কিছুমান প্ৰশ্নত কোনটো নহয় তেনেকৈ আহে প্ৰশ্নত। ছ' সেইকাৰণে বহুতেই ভুল কৰি থৈ আহে। ছ' কুৱেশ্যনটো আমি ভালকৈ পঢ়ি ল'ব লাগিব। ইয়াত সেইটোৱে দিছে যে কিমান চনত অহা নাছিলে। অ'কে, ছ' আনচাৰ 1942, আৰু আহিছিল 1946ত। নেক্সট কুৱেশ্যনটো সুধিছে, হীৰাকুণ্ড ডেম ইজ কনষ্ট্ৰাক্টেড অন হুইচ ৰিভাৰ? হীৰাকুণ্ড নামৰ নদীবান্ধটো কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছিল? আনচাৰটো হৈছে মহানদী। অ'কে, ছ' মহানদী নামৰ যিখন নদী আছিল, তাৰ ওপৰত এইটো নদীবান্ধ নিৰ্মাণ কৰা হৈছে, হীৰাকুণ্ড। নেক্সট প্ৰশ্ন, কনকলতা বৰুৱা ৱাজ ডাইড অন হুইচ মুভমেণ্ট? কনকলতা বৰুৱা অসমৰ কোনটো আন্দোলনত মৃত্যুবৰণ কৰিছিল তেখেতে? আনচাৰ হৈছে কুইট ইণ্ডিয়া মুভমেণ্ট বা ভাৰত ত্যাগ আন্দোলনত। আমি সকলোৱে জানো কনকলতাৰ বিষয়ে। তেখেতে বহুত কম বয়সতেই নিজৰ প্ৰাণ ত্যাগ কৰিব লগা হৈছিল দেশৰ কাৰণে। গহপুৰ থানাত তেওঁ পতাকা উত্তোলন কৰিব যাওঁতে ব্ৰিটিছে তেখেতক হত্যা কৰিছিল। ছ' তেখেতে কোনটো আন্দোলনত মৃত্যু হৈছিল বুলি ক'লে আমি লিখিব লাগিব ভাৰত ত্যাগ আন্দোলন। 1942 চনত যিটো আন্দোলন হৈছিল, সেই আন্দোলনটোত তেখেতে মৃত্যুবৰণ কৰিছিল। ঠিক আছে, নিশ্চয়। কুৱেশ্যন নাম্বাৰ 9 সুধিছে, হুইচ অফ দি ফলোয়িং ৰিভাৰ ইজ ডিফাৰেণ্ট ফ্ৰম আদাৰ ৰিভাৰ্ছ? গতিকে তলত কেইখনমান নদীৰ নাম দিয়া আছে, এই নদীকেইখনৰ ভিতৰত কোনখন নদী এইকেইখনৰ লগত মিলা নাই? গংগা, যমুনা, মহানদী, নৰ্মদা, এই নদীকেইখনৰ ভিতৰত কোনোখন মিলা নাই। ছ'
যিসকলে জিওগ্ৰাফি পঢ়িছে নিশ্চয় গম পাব কোনখন হয়। আনচাৰটো নৰ্মদা ৰিভাৰ হয়, কাৰণ বাকী যিসমূহ ৰিভাৰ আছে সকলোবোৰ ৰিভাৰ বা নদী আমাৰ পূবপিনে আহি পৰিছে বা ইষ্ট ফ্লয়িং ৰিভাৰ হয়, পূবপিনে পৰিছে। একমাত্ৰ নৰ্মদা নদীখন এনেকুৱা আছে যিখন পশ্চিম পিনে গৈ পৰিছে, ঠিক আছে। গতিকে ৱেষ্ট ফ্লয়িং ৰিভাৰ, এই আগৰ ভিডিঅ' যদি আপোনালোকে আমাৰ চেনেলৰ চাইছে তেন্তে নিশ্চয় এই আনচাৰটো কৰিব পাৰিব। ইয়াৰ ওপৰত মই আলোচনা কৰিছোঁ আগৰ ভিডিঅ'ত। নৰ্মদা ৰিভাৰখন নৰ্মদা আৰু তাপি দুখন ৰিভাৰ আছিল যিকেইখন ৱেষ্ট ফ্লয়িং ৰিভাৰ হয় ইণ্ডিয়াৰ পেনিনচুলাৰ ব্লকৰ। ছ' নৰ্মদা ৰিভাৰখন হৈছে ৱেষ্ট ফ্লয়িং ৰিভাৰ, গতিকে ইয়াৰ বাকীকেইখন নদীতকৈ নৰ্মদাখন বেলেগ, ঠিক আছে, নিশ্চয় বুজি পালে। নেক্সট কুৱেশ্যন নাম্বাৰ 10 আমি চাওঁ। হেডকোৱাৰ্টাৰ অফ নাবাৰ্ড ইজ লোকেটেড এট, সহজ প্ৰশ্ন, নাবাৰ্ডৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আনচাৰটো হৈছে মুম্বাইত। কুৱেশ্যন নাম্বাৰ 11, সত্যমেৱ জয়তে ৱাজ টেকেন ফ্ৰম হুইচ উপনিষদ? আমি সকলোৱে উপনিষদৰ কথা জানো আৰু উপবেদৰ বিষয়েও আমি ইতিমধ্যে ডিছকাছ কৰিছোঁ। ছ' সত্যমেৱৰ জৰিয়তে বাক্যশাৰী কোনখন উপনিষদৰ পৰা লোৱা হৈছিল? আনচাৰটো হৈছে মাণ্ডাকা বা মুণ্ডাকা নামৰ উপনিষদৰ পৰা। কুৱেশ্যন নাম্বাৰ 12, হুইচ অফ দি ফলোয়িং নেশ্যনেল পাৰ্ক ইজ স্মলেষ্ট, সকলোতকৈ সৰু নেশ্যনেল পাৰ্ক কোনখন? ছ' ইয়াত অপশ্যন দি দিছে কাজিৰঙা, মানাহ, ওৰাং এণ্ড নামেৰী, এইকেইখনৰ ভিতৰত কোনখন সকলোতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান। ইতিমধ্যে আমাৰ চেনেলত আমি ৰাষ্ট্ৰীয় উদ্যানক লৈ এটা ভিডিঅ' আগবঢ়াইছোঁ। ছ' এৰিয়াসমূহ জনাটো দৰকাৰ ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ, প্ৰতিখন ৰাষ্ট্ৰীয় উদ্যানৰে কিমান এৰিয়ানো আগুৰি আছে সেইটো আমি পঢ়িব লাগিব, তেতিয়াহে আমি কোনখন ডাঙৰ বা কোনখন সৰু নিৰ্ণয় কৰাত সহজ হয়। ছ' ইয়াৰ ভিতৰত সকলোতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান। নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। কুৱেশ্যন নাম্বাৰ 13, পানীদিহিং ৱাইল্ড লাইফ চেংচুৰী ৱাজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম, অসমৰ কোনখন জিলাত পানীদিহিং অভয়াৰণ্য অৱস্থিত? আনচাৰটো হৈছে শিৱসাগৰ ডিষ্ট্ৰিক্টত। কুৱেশ্যন নাম্বাৰ 14, হুইচ ইনস্ক্ৰিপশ্যন হেড ফাৰ্ষ্ট মেনশ্যন এবাউট আৱাৰ কামৰূপা কিংডম, কোনখন লিপিত আমি পোনপ্ৰথমবাৰৰ বাবে কামৰূপৰ কথা উল্লেখ পাওঁ বা উল্লেখ পোৱা গৈছিল? আনচাৰটো হৈছে এলাহাবাদ ইনস্ক্ৰিপশ্যন, এলাহাবাদ লিপি, তাৰ মানে এলাহাবাদত যিটো লিপি উদ্ধাৰ কৰা হৈছিল সমুদ্ৰগুপ্তৰ, সেই লিপিতে আমি কামৰূপ নগৰীৰ বিষয়ে পাইছিলোঁ। কামৰূপ মানে আমাৰ অসমৰ তেতিয়া নাম আছিল কামৰূপ। যিসকলে আছাম হিষ্ট্ৰী বা অসম বুৰঞ্জী পঢ়িছে নিশ্চয় জানে, বহুত ইণ্টাৰেষ্টিং হয় আছাম হিষ্ট্ৰী, আপোনালোকেও পঢ়িব পাৰে। আৰু আমাৰ চেনেলত আমি ডিছকাছো কৰিছোঁ ইয়াৰ ওপৰত ভিডিঅ', সেই ভিডিঅ'সমূহ চালেও কিছু থুলমূল আইডিয়া আপোনালোকে পাব। কুৱেশ্যন নাম্বাৰ 15 এতিয়া, লক্ষ্মীনাথ বেজবৰুৱা গেট দি টাইটেল ৰসৰাজ ফ্ৰম হোম, লক্ষ্মীনাথ বেজবৰুৱাক আমি সকলোৱে জানো তেখেতে ৰসৰাজ উপাধি পাইছিলে, কোনে তেখেতক ৰসৰাজ উপাধিটো প্ৰদান কৰিছিল সেইটো সুধিছে। আনচাৰটো হৈছে আছাম সাহিত্য সভা এট শিৱসাগৰ ছেশ্যন 1931। ছ' 1931 চনৰ যিটো অসম সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশন হৈছিলে শিৱসাগৰত, তেতিয়াই তেখেতক লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধিটো প্ৰদান কৰিছিল। ছ' ঠিক আছে, নিশ্চয় এইখিনিয়ে আছিল আছাম পুলিচ এছ আইৰ আগৰ কুৱেশ্যন। যিহেতু কুৱেশ্যন পেপাৰখন পৰীক্ষাৰ পিছত জমা দিব লগা হয়, ছ' কিছু কুৱেশ্যন সংগ্ৰহ কৰি মই ইয়াত আপোনালোকৰ লগত আলোচনা কৰিলোঁ। আৰু কুৱেশ্যন যদি মই সংগ্ৰহ কৰিব পাৰোঁ তেন্তে ইয়াৰ ওপৰত আগলৈ ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম। ছ' আশা কৰিছোঁ ভিডিঅ'টিৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ল। যদি চাই ভাল পালে লাইক এটা কৰি দিব, বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যিসকলে এছ আই বা আছাম পুলিচৰ আন আন এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে। আৰু লগতে আমাৰ চেনেললৈ যদি আজি নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। লগতে ভিডিঅ'টি চাই কেনেকুৱা পালে তলত কমেণ্ট এটা কৰিও জনাই থ'ব। থেংক ইউ ছ' মাছ।